আজি যেহেতুকে ঠাণ্ডা বতৰ, আজি অলপ গাহৰি খাম বুলি ভাবিছোঁ। ফ্ৰেছ গাহৰি বজাৰৰ পৰা আছোঁ, শনিবৰীয়া বজাৰ যোগাৰ হাতি কৰি আছোঁ। বনাম, কেনেকৈ কি বনাওঁ আপোনালোকক সম্পূৰ্ণ দেখাই আছোঁ। গাখীৰ গৰম কৰিছি, পৰি গাহৰিখিনি, গাহৰি বৰ্তমান হালে হালে একো দিয়া নাই, লাৰি গৈছে। এতিয়া উতলি আছে, বন্ধুসকল। এতিয়া ভাবিছোঁ মই অলপমান বাইকখন ধুব যাওঁ, বাইকখন ধুব যাম। কালি মানে মোৰ ভাগিন এটা ভাত মুখত দিয়া, তাতে যাম মই। বাইদেউ বনাই লওঁ, বাইদেউ তাৰ সেইটো কাৰণে বোলো আজি অলপমান বাইকখন ধুই লওঁ, দেখাই আছোঁ। ইয়াত আহিলেও গাড়ী ধুব, মানে এইটো পুখুৰী, পুখুৰীৰ পানী দি এতিয়া গাড়ীখন ধোওঁ। বঢ়িয়াকৈ গাড়ীখন ষ্টেণ্ড কৰি লওঁ, লৈ মেলি এইখন গাড়ীখন মজাকৈ থ'ম। চেম্পু টেম্পু আনিছোঁ, প্লেচ ৰাস্তাৰ কাষত, কি ধুনীয়া বিন্দাছ। এতিয়া গাড়ীখন ধুই মেলি বঢ়িয়াকৈ যাম আৰু। পানী আনিবই অসুবিধা হ'ব, বহুত তলত নামি গ'ল পানীটো, কেনেকৈ আনিম তাকে ভাবিছোঁ এতিয়া। তথাপি একো নাই, কষ্ট কৰিম, গাঁৱলীয়া ল'ৰা। কাৰণ বাইকখন মোৰ সপোনৰ বাইক, এইখনে আৰু কষ্টৰ পইচা দি লোৱা। দি আছোঁ পানী, আৰু মোক দেখাব কোনো লগত কেমেৰামেন নাই, নিজে ভিডিঅ' কৰি নিজে দিব লগা হয়। আৰু ভিডিঅ'বিলাক তেনেকুৱা ভালো নহয়, যিমানখিনি পাৰোঁ ইমানখিনি ভালকৈ দিব চেষ্টা কৰোঁ আৰু। কেনেকুৱাকৈ কি দেখাব লাগে সেইটোও নাজানো, সেইকাৰণে ভিডিঅ'বিলাকত ভিউ নাহে, লাইকো নাপাওঁ। তথাপি উপায় নাই, একদিন নহয় একদিন চাব, সকলো বিশ্বাস এটা আছে, এই আৰু আপোনালোকৰ ওপৰতে নিৰ্ভৰ। বাইকখন সম্পূৰ্ণ ধোৱা হৈ গ'ল, এতিয়া ঘৰত যাওঁ, বাল্টি উঠাই দিওঁ। এনেদৰে লেতেৰাই হ'ব জানতে, ভালে নালাগে। এতিয়া এইফালে যাব লাগিব, ৰাস্তাটো অলপ বেয়া আছে। আৰু ইমান কষ্ট কৰি লোৱা বাইক, মৰম আৰু ভালপোৱাৰ মাজত যদি এনেকৈ চলাব লাগিব বাইকখনক, মই বহুত মৰম কৰোঁ। আৰু বুকুত তেজ পানী কৰি লোৱা, বেলেগৰ নিচিনা মাক বাপেকৰ পইচা দি লোৱা নহয়, একটকা একটকা জমা কৰি বাইকখন লোৱা। ক'ৰবাত পতাকা একবাৰ এক্সিডেণ্ট কৰিলা, তেতিয়া বহুত মনত আঘাত পাইছোঁ। তেতিয়াৰ পৰা আৰু বক্তৃতাক বাইকখন নিদিওঁ মই, সিও কৰোঁ বুলি কৰা নাই বোলে, তথাপিও উপায় নাই, হৈ গ'ল। কিন্তু তেতিয়াৰ পৰা আৰু তাইকো তাকো বাইক দিয়া নাই, বা সিও সুধবৰ কাৰণে সাহ কৰা নাই। চাই থাকিব ব্লগবিলাক, আৰু যোনে যোনে মোৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই, প্লিজ চেনেলটো ছাবস্ক্রাইব কৰিব, আৰু ফেচবুক পেজটো ফ'ল' কৰিব নাপাহৰিব। আকৌ লগ পাম নেক্সট টপিকত। গা চা ধুলোঁ, ধুই দি উঠি এতিয়া ভাত খাব ওলাইছোঁ। মাইনাখালা ভাত এতিয়া মই খোৱা নাই, এনেকৈ বিচনাতে খাব ওলাইছোঁ। যিহেতুকে মোৰ খোৱাৰ কাৰণে মোৰ পাকঘৰটো ভাল নহয়, আৰু মোৰ দেখিছে মোৰ ঘৰটোৰ কেনেকুৱা অৱস্থা, মই সেইকাৰণে বিচনাত এখন গামোচা পাৰি লৈ ধুনীয়াকৈ সেইটো মাইনা আৰু মোৰ থকা ঘৰটো পাকঘৰটো একদম অৱস্থাই নাই। কইনা আনিব গৈছে ভাত, গাহৰি মাংস আনিছিলোঁ, গাহৰি মাংস আনিছিলোঁ, গাহৰিখিনি বনালোঁ বঢ়িয়াকৈ, বাইকখনে ধুই ল'লোঁ, এতিয়া খাম আৰু বঢ়িয়াকৈ ভাত ভাত আৰু মাংস। কি হৈছে কি হৈছে, কোনা মাৰিছে, কেতিয়া মাৰিছোঁ মই, নাটক কৰিব আহিছে। এতিয়া খাম ভাত ধুনীয়াকৈ, দেউতা হাত খাইছে, সকলোতে দেউতা হাত খাইছে।
নাই ভাত খোৱা হ'ল, গাহৰি মাংস আৰু ভাত।